কি হব কি দিকং নদী হেৰি খহনীয়াই যিটো ভয়ংকৰ ৰূপ ধৰিছে, মই এই অতি বিনম্ৰভাৱে চৰকাৰক অনুৰোধ জনাইছোঁ যে অতি সোনকালে উৰ্ধতম কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰি ফিৰোজ হাজৰিকাদেৱ জলসিঞ্চন বিভাগৰ মন্ত্ৰী আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ তেখেতসকলক জৰিয়তে অতি সোনকালে এই দিকঙৰ খহনীয়া বাকী নদীসকলসমূহৰ যেনেধৰণে তেখেতসকলে ব্যৱস্থা লৈছে, সেইদৰে দিকং নদী বাগিচা গাঁৱৰ পৰা ধৰি বৰতী জামুগুৰি হাই ছেকেণ্ডেৰী ওচৰলৈ এই ব্যৱস্থাখিনি যেন অতি সোনকালে কৰে, নহ'লে কিন্তু